কটনৰ সন্মুখত খাওগলি নিৰ্মাণৰ যুঁজা জিএমচিৰ ফুট বিলাসমুখেৰে যিটো আমাৰ ষ্টেচনৰ ফালে যায় সেই ৰাস্তাটো কটনৰ অস্তৰ মাজত তাতে এটা দিয়াৰ কাৰণে আমি চেণ্টাৰ্ছত আমি কৰিছোঁ মেয়ৰৰ ঘোষণাৰ পিছতেই কটনিয়ানৰ প্ৰবল আপত্তি কটনৰ সন্মুখত হ'ব নোৱাৰে খাওগলি হয় শিক্ষানুষ্ঠান নহয় ব্যৱসায় যিকোনো এটাহে হ'ব কটনৰ সন্মুখত শিক্ষাৰ্থীৰ শিক্ষা বিঘ্নিত কৰি হোষ্টেলৰ সন্মুখৰ উচ্ছৃংখল পৰিৱেশ হ'বলৈ দিব নোৱাৰে কটনিয়ানে প্ৰয়োজনত শিক্ষানুষ্ঠানৰ স্থান সলনি কৰাৰো দাবী কটনিয়ানৰ আমি নিবিচাৰিম কটনখন যদি কলেজ হৈ আছে কলেজ হৈ থাকক নহ'লে খোৱা গলি কৰে খাও গলি কৰে যদি খাও গলি কৰক দুটা ব্যৱস্থা নচলিব ইয়াত শৈক্ষিক পৰিৱেশটো বিনষ্ট নিবিচাৰিম তালে বটানী জুৱলজি ডিপাৰ্টমেণ্ট আছে এম চি মূল ডিপাৰ্টমেণ্টৰ ডিপাৰ্টমেণ্টৰ পৰা তালে ক্লাছ কৰিবলৈ ষ্টুডেণ্টখিনি যায় দোকানৰ মাজতো নাযাব ৰাতি লাইব্ৰেৰীৰ ছোৱালীসকল ছাত্ৰীসকল হোষ্টেললৈ যাব তেওঁলোকে কেতিয়াবা কিবা অসভ্য আচৰণ কৰিব বেয়া ব্যৱহাৰ কৰিব গতিকে কাজিয়া যদি হয় হোষ্টেলৰখিনি দুখী হ'ব কটনিয়ানৰ সুৰক্ষা আৰু নিৰাপত্তাৰ স্বাৰ্থত দীৰ্ঘদিনে এটা ক্লজ কেম্পাছৰ দাবী তুলিছিল বিশ্ববিদ্যালয় ছাত্ৰ একতা সভাই পিছে ক্লজ কেম্পাছ দূৰৰ কথা এতিয়া পৌৰ নিগমৰ মেয়ৰে বজাৰলৈ পৰ্যবেক্ষিত কৰিব বিচাৰিছে কটনৰ চৌহদ এনে কাৰ্য দুৰ্ভাগ্যজনক বুলি অভিহিত কৰে কটন বিশ্ববিদ্যালয় ছাত্ৰ একতা সভাৰ সভাপতি ত্ৰিদীপ ভাগৱতীয়ে আমাক এটা ক্লোজ কেম্পাছ লাগে এটা সুৰক্ষিত কেম্পাছ লাগে কটনক লৈ যিবোৰ অপ্ৰীতিকৰ ঘটনা ঘটে তাৰ মূল কাৰণ কিন্তু এটা ক্লোজ কেম্পাছ নথকাৰ বাবে এই কথাবোৰ হয় হোষ্টেলৰ ল'ৰাই বাহিৰত ওলাই যায় ৰাতি যদিহে এটা ক্লোজ কেম্পাছ স্থাপন কৰিবলৈ আমি আগবাঢ়ো তেতিয়া কিন্তু খাওগলি প্ৰতিষ্ঠা হ'ব নোৱাৰে ইতিমধ্যে ক্লোজ কেম্পাছৰ ক্ষেত্ৰত কিছু কাম কৰা হৈছে সেই ৰাস্তাটো আমি বন্ধ কৰিব খোজোঁ কাৰণ তেতিয়া কেম্পাছটো ক্লোজ হ'ব এতিয়া যদি তাত খাওগলি প্ৰতিষ্ঠা কৰা হয় আমি খাম নে পঢ়িম এই উত্তৰটো আমাক মেয়ৰগৰাকীয়ে দিব লাগে আমি আপোনালোকৰ জৰিয়তে মেয়ৰক অনুৰোধ জনাওঁ মুখ্যমন্ত্ৰীগৰাকীৰ হস্তক্ষেপ দাবী কৰিছোঁ কটনখনক কটন হৈ থাকিব দিয়ক এফালে নেহৰু পাৰ্কৰ গেটখন আমাৰ গেটৰ সন্মুখে হ'ব পৃথিৱীৰ ক'তো নাই এখন পাৰ্কৰ গেট এখন বিশ্ববিদ্যালয়ৰ গেট সন্মুখাসন্মুখীকৈ পৃথিৱীৰ ক'তো নাই হয় বিশ্ববিদ্যালয়খন থাকক নহয় পাৰ্কখন থাকক হয় বিশ্ববিদ্যালয়খন থাকক নহয় বেপাৰ বাণিজ্য থাকক হয় বিশ্ববিদ্যালয় থাকক নহ'লে ফাষ্টফুড থাকক মঙলবাৰৰ নিশা উদাহৰণ দি ছাত্ৰ একতা সভাৰ সভাপতিগৰাকীয়ে কয় ব্যৱসায়ীৰ কোনো অনুমতি পত্ৰ অবিহনে খাওগলিলৈ আহিছিল একাংশ উন্মত্ত লোক যিসকল লোকে বিশ্ববিদ্যালয়ৰ হোষ্টেলৰ বাহিৰত যি পৰিৱেশ সূচনা কৰিলে সেয়া সঁচাকৈ গৰিহণাযোগ্য ব্যৱসায়িক প্ৰতিষ্ঠানলৈ অহা সময়ত এইসকল লোকে উদ্ভণ্ডালি কৰাৰো অভিযোগ তেনে সময়ত যদি এইসকল লোকে ব্যৱসায় চলায় তেন্তে কি পৰিৱেশৰ সূচনা হ'ব তাক কোৱাৰ কোনো প্ৰয়োজন নাই কালি হঠাৎ 11:30 বজাত কেইবাখনো গাড়ীত প্ৰায় 100 ব্যক্তি আহে তেওঁলোকে আহি কিছুমান দোকান আমাৰ যিটো লক্ষ্মীনাথ বেজবৰুৱা পথ যাক আমি হোষ্টেল ৰোড বুলি কওঁ আমাৰ গোটেইখন হোষ্টেল আছে তাত আমাৰ ভি চিৰ কাৰ্যালয়টো নতুনকৈ তাত লৈ যোৱা হৈছে আমাৰ লাইব্ৰেৰী আৰু বায়'লজী আৰু জুলজিৰ সৈতে এম চি বিৰ সংযোগ যিটোত দিনত প্ৰায় সকলো ছাত্ৰ ছাত্ৰীয়ে এবাৰ হ'লেও অহা যোৱা কৰে সেই সংযোগটো আছে এই গোটেই দোকানবোৰ তেওঁলোকে তাত স্থাপন কৰে স্থাপন কৰাৰ সময়ত আমি সোধোঁ যে তাত নটিফিকেশ্যন কিবা আছে নেকি তেওঁলোকৰ হাতত আমাক একো দেখুৱাব নোৱাৰে আমি আৰক্ষীক খবৰ দিওঁ আৰক্ষীও একো আৰক্ষীৰ সন্মুখতো তেওঁলোকে একো তেনে নটিফিকেশ্যন নেদেখুৱায় আমি এই কথাটোৱে আজি ক'বলৈ খুজিছোঁ যে যদিহে সঁচাকৈ তেনেকুৱা কিবা প্ৰস্তাৱ লোৱা হৈছে আমি নাজানো ভাৰতৰ কোন বিশ্ববিদ্যালয়ত বিশ্বৰ কোন বিশ্ববিদ্যালয়ৰ সন্মুখত এনেকৈ খাওগলি স্থাপন কৰা হৈছে ইপিনে এই ঘটনাৰ পিছতেই ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক তাৎক্ষণিক পদক্ষেপ গ্ৰহণৰ দাবী কটন বিশ্ববিদ্যালয় ছাত্ৰ একতা সভাৰ গুৱাহাটীৰ পৰা বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট